যায় এইটো ভাঙে কিন্তু ভাঙাৰ পিছতে এইটো মিহলি হৈ যায় এইটো নিমিলে মানে এনে টুকুৰা টুকুৰা হয় কিন্তু নিমিলে তাৰপিছত মই মুখৰ পৰা ওলাইছোঁ ওলাই দেখিছোঁ আটা হয়নি বিৰাট আটা হৈ যায় কিন্তু অৰিজিনেল চাউল যিটো আটা নহয় আপুনি হেৰি কৰিব পাৰে এইটো চৰকাৰী ৰেচন দোকান যিটো আছে তেওঁলোকৰ কথা মতে সুধিছোঁ ক'ত দোকানৰ পৰা আনিছে কৈছে গাঁৱৰ এটা ৰেচন দোকান আছে তেওঁৰ পৰা আনিছে এইটো ৰেচন দোকানটো এটা শুনামতে এইটো হেৰি মাত কাৰ দোকান থাকে এনেকে সুৰেন হেৰি তেওঁৰ হেৰি ডিলাৰজনৰ নাম মই নাজানো কিন্তু তেওঁৰ হাজবেণ্ডৰ নাম সুৰেন দাস বুলি কয় আমাৰ গাঁৱৰো ওচৰত সকলো চাউল এনেকাই নেকি নে মাজে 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 আছে সকলো নহয় মানে মিক্স আছে মিক্স আছে এই চাউলটো মিক্স এই চাউলটো মিক্স আছে আমাৰ মানে ভাল চাউলৰ এই চাউলটো মিহলো আছে ভাল চাউলৰ লগত এইটো মিহলি আছে মানে আপোনালোকে ৰেচন দোকানৰ পৰা আনোতে এইটো এনেদৰে আহিছে এনেদৰে আহিছে ঠিক আছে এতিয়া অসুবিধা কি হৈ আছে এই চাউল অসুবিধা হৈ আছে মানে কি তেওঁলোকৰ কথা মতে যে এইটো খালে বা হয়তো তেওঁলোকে গম নাপায় কি হৈছে কৈছে যে পেটৰ অকণমান প্ৰব্লেম হয় নেকি মই কৈছোঁ পেটৰ প্ৰব্লেম কি হ'ব কয় এইটোৰ পৰা সন্দেহ কৰিছে এইটোৰ পৰা হ'ব পাৰে মানে কি চাউল বুলি ভাবিলে এইটো লাগিছে যে প্লাষ্টিকৰ নিচিনা লাগি আছে নেকি কাৰণ অৰিজিনেলটো আমালোকে নাজানো এইটো এইটো পৰীক্ষামূলক কৰিলে গম পাব।